নমস্কার বন্ধুরা, আপনাদের উদয়ান আপনাদের স্বাগত জানাই। সকালের জন্য সকলরে ভালো ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। এস অফ মই সেফটির ভাবে হেলমেট পিন্ধি আছো আর এতিয়া মই স্কুললৈ গৈ আছো। যেহেতু আজি স্যাটারডে, আজি স্কুল আছে, সো বলো কৈ থাকো। মানে সি কেইদিনমানৰ পৰা শিভা বুলি এখন কাৰ্টুন আছে, সেইখন মানে সি চাবলৈ লৈছে। সি মানে এতিয়া তাৰ নামটো বোলে শিভা। দেখিছে সি কিমান ডাঙৰ ডাঙৰ কথা কবলৈ লৈছে। তাক মানে ডাঙৰ চাইকেল এখন লাগে মানে। সেইখন মানে মোৰ আগৰ পুৰণা যে, সেইখন মানে সি চলাই আজিকালি বেয়া পোৱা হৈছে। নতুন তোমাক নতুন এখন দিম দেই, হব না? হব, মই তোমাক ভাল এখন দিম। শিভা নিচিনা এখন কাৰ্টুনৰ হয় এখন কেনেকে পাব? হব দিয়া, হব দিয়া। চ' বন্ধুসকল, এতিয়া মই অলপ পঢ়ি লওঁগে আৰু দিয়ক। চ' বন্ধুসকল, এতিয়া মই অলপ পঢ়ি লওঁ আৰু বাহিৰত মানে এতিয়া বহুত জোৰতকৈ বৰষুণ দি আছে আৰু বহুতেতো এতিয়া ক'ব যে মোৰ চুলিখিনি কাটি কেনেকৈ গ'ল। মানে মই আজি স্কুলৰ পৰা অহা সময়ত কাটি আহিছিলোঁ। চ' আপোনালোকক নেদেখালোঁ আৰু দিয়ক। চ' এতিয়া অলপ পঢ়ি লওঁ, বহুতখিনি পঢ়া কাম আছে, পঢ়ি লওঁ ৰ'ব অলপ। Love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. এতিয়া মোৰ মায়ে ভাত দিলেহি, চ' এতিয়া খাই লওঁ আৰু দিয়ক। চ' বন্ধুসকল, আজিৰ দিনটো এনেকৈ পাৰ হ'ল আৰু দিয়ক। এতিয়া মই ব্লগটো এণ্ড কৰিছোঁ। চ' যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক এটা কৰি দিব আৰু চেনেলটোলৈ যদি নতুন কৰা আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু